ulterior motive to thakile he yat poribo imane kotha thik ase uthai lobo uthai loise adukho dangore murtu uthuar niyam nae jani ape moi thik ase to moi okhil gogoi dangoriar sansadane prastapto khodon dangi dhorilu je okol hodese hopoke ase kok hoy je okol bipoke ase kok no hoy moi babu no hoy hopoke no hoy hopoke no hoy hopoke sansadani nakos hoy gol এতিয়া তিন নং দফা বিধেয়কখনৰ অংশ হ'ব প্ৰশ্নটো হ'ল যে দফা নং তিন বিধেয়কখনৰ অংশ হ'ব যেসকল হপকে আছে কক হয় যেসকল বিপকে আছে কক নহয় মই ভাবো হয়ৰ কপকে হয়ৰ কপকে হয়ৰ কপকে দফা নং তিন বিধেয়কখনৰ অংশ হ'ল দফা নং চাৰিত যিটো আছিলে এইটো অলৰেডি আপোনালোকে সব উঠাই ল'লে এতিয়া সেই অখিল গগৈ ডাঙৰীয়াৰ মই প্ৰস্তাৱটো সদনত দাঙি ধৰিলোঁ যেসকল সদস্য হপকে আছে কক হয় যেসকল বিপকে আছে কক নহয় মই ভাবো নহয়ৰ সপকে নহয়ৰ সপকে নহয়ৰ সপকে সংশোধনীটো নাকচ হ'ল এতিয়া চাৰি নং বিধেয়ক দফা বিধেয়কখনৰ অংশ হ'ব যেসকল সপকে আছে কক হয় যেসকল বিপকে আছে কক নহয় মই ভাবো হয়ৰ সপ নহয়ৰ সপকে নহয়ৰ সপকে ন হয়ৰ সপকে হয়ৰ সপকে হয়ৰ সপকে দফা নং চাৰি বিধেয়কখনৰ অংশ হ'ল দফা নং পাছত অখিল গগৈ ডাঙৰীয়াৰ সংশোধনী প্ৰস্তাৱটো মই সদনত দাঙি ধৰিলোঁ যিসকলে যিসকল সদস্য সপক্ষে আছে কক হয় যিসকল বিপক্ষে আছে কক নহয় মই ভাবো নহয়ৰ সপক্ষে নহয়ৰ সপক্ষে নহয়ৰ সপক্ষে সংশোধনীটো নাকচ হ'ল দফা নং পাঁচ বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কক হয় যিসকল বিপক্ষে আছে কক নহয় মই ভাবো হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে দফা নং পাঁচ বিধেয়কখনৰ অংশ হ'ল এতিয়া ছয় নম্বৰ প্ৰস্তাৱটো ছয় নম্বৰ দফাটো উঠাই ল'লে সেইকাৰণে ছয় নং দফা বিধেয়কখনৰ অংশ হ'ব প্ৰশ্নটো হ'ল যে দফা নং ছয় বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কক হয় যিসকল বিপক্ষে আছে কক নহয় মই ভাবো হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে ছয় নং দফা বিধেয়কখনৰ অংশ হ'ল দফা নং সাতৰ পৰা সোতৰলৈ মানে সংশোধনী নাই এতিয়া মই দফা সাতৰ পৰা সোতৰলৈ সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল দফা সাতৰ পৰা সোতৰলৈ বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কক হয় যিসকল বিপক্ষে আছে কক নহয় মই ভাবো হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে দফা সাতৰ পৰা সোতৰলৈ বিধেয়কখনৰ অংশ হ'ল দফা নং এক পৰিসৰ আৰম্ভণ আৰু শিৰোনামত সংশোধনী নাই এতিয়া দফা নং এক পৰিসৰ আৰম্ভণ আৰু শিৰোনাম সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল দফা নং এক পৰিসৰ আৰম্ভণৰ শিৰোনাম বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কক হয় যিসকল বিপক্ষে আছে কক নহয় মই ভাবো হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে দফা নং এক পৰিসৰ আৰম্ভণ আৰু শিৰোনাম বিধেয়কখনৰ অংশ হ'ল এতিয়া মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া মুখ্যমন্ত্ৰী ডাঙৰীয়া পাৰিতকৰণৰ বাবে অনুৰোধ জনাব মাননীয় অধ্যক্ষ মহোদয় দ্য আসাম হিলিং প্ৰিভেনশ্যন অফ ইভিল প্ৰেক্টিচ বিল 2024 পাৰিত কৰাৰ বাবে মই পবিত্ৰ সদনক অনুৰোধ জনালোঁ মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ দ্বাৰা বিধেয়কক পাৰিত কৰাৰ প্ৰস্তাৱটো সদনৰ ভোটদানৰ বাবে দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল যে আসাম হিলিং প্ৰিভেনশ্যন অফ ইভিল প্ৰেক্টিচেছ বিল 2024খন পাৰিত কৰা হওক যিসকল সপক্ষে আছে কক হয় যিসকল বিপক্ষে আছে কক নহয় মই ভাবো হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে প্ৰস্তাৱটো গৃহীত হ'ল আৰু বিধেয়কখনো পাৰিত হ'ল এতিয়া আইটেম নম্বৰ 12 অনাৰেবল চিফ মিনিষ্টাৰ মাননীয় অধ্যক্ষ ডাঙৰীয়া মই আপোনাৰ অনুমতি সাপেক্ষে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হৈ দি আসাম ভিলেজ ডিফেন্স অৰ্গেনাইজেশ্যন এমেণ্ডমেণ্ট বিল 2024 বিবেচনাৰ বাবে সদনত উত্থাপন কৰিলোঁ মই এতিয়া প্ৰস্তাৱটো বিবেচনাৰ বাবে সদনত ভোটদানৰ বাবে দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল দ্য আসাম বিল মই